শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী লোকসভা নিৰ্বাচন যি অনুষ্ঠিত হ'ব আগন্তক ৰঞ্জিত দত্ত ডাঙৰীয়া মোৰ সৈতে উপস্থিত আছে আজি তেওঁৰ লগত আমি কথা পাতিম পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতু শনিবাৰে টিকট ঘোষণা কৰিলে আপুনি টিকেট লাগে হয় শনিবাৰৰ দিনটো মোৰ কাৰণে বহুত শুভ আৰু মই যি মানে কিবা যদি কাম কৰোঁ মই শনিবাৰ দিনটোতে কাম কৰোঁ বহুতে আকৌ শনিবাৰ দিনটো কাম নকৰে নহয় মোৰ কাৰণে শুভদিন এইটো শনিবাৰটো হয় মোৰ কাৰণে মোৰ ৰাশিৰ কাৰণে শুভদিন শনিবাৰ আৰু শনিবাৰে মই মানে বিশেষ বিশেষ মই শনিবাৰে কাম কৰোঁ কিবা যদি কিবা কাম কৰিব লাগে মই শনিবাৰে কাম কৰোঁ গতিকে মোৰ বাবে বহুত শুভ দিন আছে শুভ এইটো এটা ভাল দিন যিহেতু এতিয়া অনাগত সময়ত আপুনি কেনেকৈ ৰাইজৰ কাষত থিয় হ'ব কেনেদৰে আগুৱাই যাব চাওক ৰাইজৰ ওচৰলৈ আমাৰ যোৱাৰ বহুত ৰাস্তা আছে আজি কেন্দ্ৰীয় চৰকাৰৰ যিখিনি আঁচনি চলি আছে আপুনি তেওঁলোকক পি এম ৱাই ঘৰ হওক কিষাণ ক্ৰেডিট কিষাণ যিবিলাক সন্মান নিধি হওক আপোনাৰ আয়ুষ্মান ভাৰত কাৰ্ড এই দুখীয়া লোকসকল দৰিদ্ৰ লোকসকলৰ যিখিনিও আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃন চৰকাৰখনে এই দহটা বছৰ যিখিনি জনকল্যাণমুখী আঁচনি কৰি গ'ল আৰু লগতে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিখিনি জনকল্যাণমুখী আঁচনি যেনেকৈ অৰুণোদয় পৰা আৰম্ভ কৰি মহিলা সবলীকৰণ লাখপতি বাইদেউ স্বাস্থ্যৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত ৰাস্তা ঘাট উন্নয়ন নদীৰ গ নদীৰ গৰাখহনীয়া নদীৰ বান্ধৰ গৰাখহনীয়া তাৰ সমস্যাবিলাক সমাধান এই উন্নয়নৰ কথাবিলাকে লৈ পেলাই আমি ৰাইজৰ ওচৰলৈ যাওঁ ৰাইজে আমাক নিশ্চয় আশীৰ্বাদ কৰিব মই ভাবোঁ যে আমি দুহেজাৰ ঊনৈছত আমি এই সংসদীয় সমষ্টিৰ পৰা যিমান আমি ভোট পাইছোঁ তাতকৈ আমি অধিক ভোট লাভ কৰি পুনৰ ভাৰতীয় জনতা পাৰ্টীৰ আমি ইয়াৰ পৰা বিজয়ী হ'ম আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক দেশৰ প্ৰধানমন্ত্ৰীত আমি পুনৰ তেখেতক আমি অধিষ্ঠিত কৰিম আপুনি চাৰিবাগৈ বিধায়ক দলৰ প্ৰাক্তন সভাপতি আছিল আপুনি কোনোদিন আপুনি অসন্তুষ্টি প্ৰকাশ কৰা কিন্তু দেখা নগ'ল কোনো সকলো ক্ষেত্ৰতে কিন্তু আপুনি নীৰৱেই থাকে যিকোনো যি হওক আপুনি কিন্তু সদায় অসন্তুষ্টি প্ৰকাশ কেতিয়া আৰু কৰা দেখা নগ'ল ই আচলতে কিয় চাওক মোৰ কি অসন্তুষ্টি পাব লাগে মোক মোৰ আৰু কি পাবলগীয়া আছে কওকচোন মই চাইবাৰ এম এল এ হ'লোঁ ৰাজ্যিক সভাপতি হ'লোঁ কেতিয়াবা মানে কি সৰু সৰু অসন্তুষ্টবিলাক কাৰোবাৰ ক্ষেত্ৰত দেখা যায় কিন্তু আপোনাৰ ক্ষেত্ৰত দেখা মন্ত্ৰী মন্ত্ৰী হ'লোঁ এতিয়া মোৰ এই সমষ্টিটো ডিলিমিটেশ্যনৰ পিছত এ চি ৰিজাৰ্ভেশ্যন মোক পাৰ্লামেণ্টত টিকেট দিছে তেতিয়া কিন্তু বহুতে কথা কোৱাকৈ ওলাইছিলে যেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল আপোনাৰ ৰাজনৈতিক জীৱনত কিবা সমস্যা আহি পৰিব নেকি এনেকুৱা কথাও কিন্তু ওলাইছে আজিতো সমস্যাটো অহা নাই দেখিছে নেকি আজিতো সেইটো সমস্যা অহা নাই গতিকে মোৰ ইয়াত আৰু পাবলগীয়া মোৰ কি আছে কওকচোন মই চব পালোঁতো ৰাজনীতিক এই ত্ৰিছটা বছৰ মই ৰাজনীতিক জীৱন যেতিয়া মোৰ আৰম্ভ একানব্বৈ চনৰ পৰা মোৰ এই দলৰ লগত জড়িত মই প্ৰয়াত প্ৰবীণ বৰা ডাঙৰীয়া মোক মানে সদস্য ভৰ্তি কৰে তেতিয়া দুটকীয়া মেম্বাৰ আমি গতিকে একানব্বৈ চনৰ পৰা দুহেজাৰ চৌব্বিছ চনলৈকে মই পাবলগীয়া মোৰ কি আছে কওক মই সকলোৱে পাইছোঁ মই আৰু মোৰ চকীখন কোনো স্থায়ী নহয় নহয় এইখনত যে মই বহি থাকিব লাগে সদায় মই কি এম এল এ হ'ব লাগে নেকি মই কি মন্ত্ৰী হ'ব লাগে নেকি মই কি বিধায়ক হ'ব মানে এম পি হ'ব লাগে নেকি যিদিনালৈকে মোক দলে দিব দায়িত্ব যে তুমি এইখিনিলৈকে তোমাৰ সময় আছে সেইদিনালৈকে মই বিধায়ক সাংসদ সব হ'ম আৰু যিদিনালৈকে দলে কয় যে নাই তুমি এইবাৰ ইলেকশ্যন খেলিব নালাগে নেখেলোঁ আমি আমি দলৰ কাৰ্যকৰ্তা সাধাৰণ কাৰ্যকৰ্তাবি দলৰ সেৱা কাম সেৱা কৰি যাম আমি গতিকে এই পাবলগীয়া দিবলগীয়া মোৰ অসন্তুষ্টি মোৰ কোৱা নাই জীৱনত মই বহুত পালোঁ আৰু মোৰ কোনো অসন্তুষ্টি নাই মোৰ মোৰ কোনো অসন্তুষ্টি নাই মোৰ এইটোৱেই মোৰ আটাই এটা আত্মবিশ্বাস আছে যদি মই ইয়াৰ পৰা যদি ৰিটায়াৰমেণ্ট হওঁ বা মই নাৰ্জনীক জীৱনৰ পৰা যদি ৰিটায়াৰমেণ্ট হয় মই এই স্থানত এজন ভাল উপযুক্ত এজন ব্যক্তিক যাতে মই মানে দায়িত্ব বা তেখেতক উপযুক্ত ব্যক্তিক এই দায়িত্ব দিব পাৰোঁ তেতিয়া মই বহুত সুখী হ'ম লোকসভাৰ নিৰ্বাচনৰ সন্মুখত বিৰোধী দলৰ পাৰ্টী থাকিব কেনেকুৱা প্ৰত্যাহ্বান বিৰোধী দলৰ পাৰ্টী থাকিব বিৰোধী থাকিবই কংগ্ৰেছ থাকিব আপ থাকিব পৰা আৰম্ভ কৰি বহুত ৰাজনৈতিক দল থাকিব মই বিৰোধী দলৰ পাৰ্টীসকলক মই শক্তিশালী হ'বৰ কাৰণে আহ্বান কৰিছোঁ তেওঁলোক শক্তিশালী হওক আৰু শক্তিশালী হ'লে যুদ্ধ হ'ব যদি শত্ৰুপক্ষ যদি শক্তিশালী নহয় তেতিয়া আমাৰ দলৰ কাৰ্যকৰ্তাবিলাকৰ মনত মনো এটা মনোবল মানে কি এই আমি জিকিমেই আমি একো কৰিব নালাগে যদি শক্তিশালী হ'ব তেতিয়া আমাৰ কাৰ্যকৰ্তাসকলে ভালকৈ যুদ্ধক্ষেত্ৰত নামিব গতিকে বিৰোধী দলসমূহক মই শক্তিশালী হ'বৰ কাৰণে কৈছোঁ আৰু মোৰ বিৰোধী দলক মই কেতিয়াও আক্ৰমণ নকৰোঁ মই কেতিয়াও ৰাজনৈতিক জীৱনত মই বিৰোধীক মই সমালোচনা নকৰোঁ ব্যক্তি বিশেষে মই কেতিয়াও আলোচনা নকৰোঁ দলক কেতিয়াও কৰিব পাৰোঁ কিন্তু ব্যক্তি বিশেষে মই নকৰোঁ গতিকে তেওঁলোকে শক্তিশালী হওক শক্তিশালী হৈ পেলাই আমি উন্নয়নৰ কথাবিলাক লৈ পেলাই ৰাইজৰ ওচৰলৈ যাম বিৰোধীক আক্ৰমণ কৰি নহয় উন্নয়নৰ কথাবিলাক আমি ৰাইজৰ ওচৰলৈকে ৰাইজক আমি বুজাম ক'ম আৰু ৰাইজে আমাক নিশ্চয় আমাক আশীৰ্বাদ কৰি মই আকৌ পুনৰ এটা শেষ প্ৰশ্ন কৰিম এই প্ৰথমে প্ৰশ্নটো লৈ যে আপুনি শনিবাৰৰ কথাটো যে ক'লে ভাল লাগিল কিবা এটা গতিকে কি ক'ব শনিবাৰে বহুতেই নকৰে নব্বৈ শতাংশ মানুহে কিন্তু শনিবাৰে শুভকাম এটা নকৰে কিন্তু আপুনি শনিবাৰে চব কাম কৰক বুলি কৈছে আকৌ কওকচোন শুনিব বুলি কৈছে শনিবাৰৰ দিনটো মোৰ কাৰণে এইটো ৰাখি লৈ কথা আছে মই তোলা ৰাখি জন্ম গতিকে শনিৰটো মোৰ তুংগত আছে মানে শনিবাৰে কিবা শুভ কাম কৰিলে শনি লাগিব নেকি এনেকুৱা মই তোলা ৰাখি মানুহ শনি মোৰ তুংগত আছে আৰু শনিয়ে মোক ৰক্ষা কৰে গতিকে শনিবাৰৰ দিনটো মই কোনো শুভ হিচাপে মই লৈছোঁ